ডাবল এক্সেল এই অনেশ্বর পুরা মানতে উল্টি যাই দে খুলক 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 আনবক্সিং এই এইটো ৰেকৰ্ড আছে গাইস মনেশ্বৰ পুৰা এটা হেৰি দিছে চাৰ্ট অৰ্ডাৰ দিছে দিম না অলপ চলকচোন এনেকে আছে পেকেটিং নাই কিলাৰৰ চাৰ্ট ভালকে খুলক কিলাৰ কিলাৰ মনেশ্বৰ পুৰাই বদলি যায় বে মনেশ্বৰ পুৰাই কৈছে ডাবল এক্সেলৰ দিবা আৰু বোলে ডাঙৰ দিলো এইটোতো আপোনাৰ হেৰি এইবিলাক 10 কপি হেন এক্সেল হয়তো বঢ়িয়া লাগছে না চাৰ্টটো লুকিং নাইস এইটো খুলক যিমান লিখা দাম সিমানেই আৰু ডিছকাউণ্ট নাই আপনি গেঞ্জিটো চোন ফুটা পিনছে হ্যাঁ গেঞ্জি ফুটা আমার মহাজন হয়ে লাভ নাই যদি গেঞ্জিতে ফুটা থাকে পিন্ধক কেনেকা লাগে চাং শুনছে না মনে কৰা মানুহ ইমান মহাজন হৈ লাভ নাই যদি গেঞ্জিতে ফুটা থাকে বুটাম কেইটা গোটেই খুলিব নালাগে দিয়ক এই ওপৰতো খুলি পিনে স্পৰ্টিং পিন্ধা দিয়ক এই বাইদেউ মনেশ্বৰ খুৰাই চাৰ্ট অৰ্ডাৰ দিছে কিলাৰৰ হা 2000 বুলি ভাবছে নেকি কিমান আছিল মানে খুৰা জেনুইনে আহে আৰু কিলাৰে আৰু ইয়াতে আৰু কি আৰু 760 760 5 টকা এটা মোৰ লগত আছে আৰু 765 দিয়ক জলদি পিন্ধক 2 মিনিট হৈ গ'ল খুলওঁতে জলদি পিন্ধক চাব লাগে এই সেইটোও খুলি দিয়ক হৈছে ভাল লাগছে দে কাৰেক্ট ফিটিং হৈছে বঢ়িয়া এইবাৰ সেই অফিচাৰ লাগছে আপোনাক বুটাম কেইটা মাৰক গোটেই এইটো সেনেকে নুখুলে এইটো টানি দিয়ক এটা খুলি যাব এইটো টানি দিয়কচোন এটা পিছুৱাই যাওক আপুনি চাং লুকছটো চাং আপোনাৰ ফিটিং হৈছে দে পেটুৱা মানুহ অলপ ডাঙৰে লাগে হাতটো কচাই লওক হাতটোতো এনেও কচাই লয় না আপুনি সেনেকে পিন্ধি তলত হেৰি পিন্ধিব ইনাৰ পিন্ধিব আৰু ওপৰত ইটো পিন্ধি আহিব টেনচনে নাই এয়া ইলেক্ট্ৰিক কেটেলটো 18 তাৰিখ ভাল লাগছে না মানে পুৰা ফিটিং রিভিউ দিয়ক এনকে দিয়ক এনকে ইয়েছ